মুখ্যমন্ত্ৰীয়ে শুভাৰম্ভ কৰিলে অৰুণোদয় আঁচনিৰ তৃতীয় সংস্কৰণ লগতে শুভাৰম্ভ কৰিলে ৰেচন কাৰ্ড প্ৰদানৰো বৃহস্পতিবাৰে গণসেৱা ভৱনত অনুষ্ঠিত এই কাৰ্যসূচীতেই মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ৰিমট টিপি শুভাৰম্ভণি কৰিলে অৰুণোদয় আঁচনিৰ তৃতীয় সংস্কৰণ চমুকৈ অৰুণোদয় থ্ৰী পইণ্ট জিৰ' আৰু ইয়াৰ লগে লগে ৰাজ্যত অৰুণোদয় হিতাধিকাৰীৰ সংখ্যা হলগৈ সাতত্ৰিশ লাখ বিশাৰ পৰিয়াল পূৰ্বতে অৰুণোদয় আঁচনিৰ হিতাধিকাৰীৰ সংখ্যা আছিল চৌবিশ লাখ ঠাঠি এতিয়াৰে পৰা প্ৰতিটো সমষ্টিৰ পৰা নতুনকৈ সংযোজন হব দহ হাজাৰ পৰিয়াল অৰুণোদয় আঁচনিৰ তৃতীয় সংস্কৰণৰ শুভাৰম্ভণি কৰি মুখ্যমন্ত্ৰীয়ে কলে আজি আমি ঊনৈছ লাখ ষাঠি হাজাৰ ফেমিলিত আমি ঊনৈছ লাখ ষাঠি হাজাৰ লোকক আমি ৰেচন কাৰ্ড দিম অৰুণোদয় তিনি কমপ্লিটলি নতুন হ'ব প্ৰত্যেক সমষ্টিত আগতে বিশ হাজাৰ পৰিয়ালে অৰুণোদয় পাই আছিল এতিয়া আৰু দহ হাজাৰ পৰিয়ালে পাব ৰাজ্যখনত বাৰ লাখ ষাঠি হাজাৰ নতুন অৰুণোদয় হিতাধিকাৰী জড়িত হ'ব এতিয়া শেষত মই ক'ব খুজিছোঁ যে এই অৰুণোদয় আঁচনিখন ৰূপায়ণ কৰোঁতে ৰাজ্য চৰকাৰে কিমান টকা খৰচ কৰিব লাগে মই আগতে কৈছোঁ যে এইবাৰৰ অৰুণোদয় আঁচনিখনে থাৰ্টি চেভেন লাকচ সাতত্ৰিছ লাখ চল্লিছ হাজাৰ হিতাধিকাৰীক সামৰি ল'ব মহিলা সবলীকৰণ আৰু দৰিদ্ৰতা নিৰ্মূলৰ ক্ষেত্ৰত এক অগ্ৰণী ভূমিকা লোৱা অৰুণিতয় আঁচনিৰ কাৰণে এতিয়াৰে পৰা চৰকাৰক প্ৰতি মাহত লাগিব চাৰিশ সাতষষ্ঠি কোটি টকা আৰু প্ৰতি বছৰত পাঁচ হাজাৰ ছশ কোটি টকাৰ প্ৰয়োজন হ'ব বুলি শুভাৰম্ভণি অনুষ্ঠানত মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অৰ্থাৎ এই আঁচনিখনৰ বাবে আমাক প্ৰত্যেক মাহত চাৰিশ সাতষষ্ঠি কোটি টকা লাগিব আৰু প্ৰত্যেক বছৰত পাঁচ হাজাৰ ছশ চাৰি টকা আমাক লাগিব পাঁচ হাজাৰ ছশ চাৰি কোটি টকা প্ৰত্যেক মাহত চাৰিশ সাতষট্টি কোটি টকা আৰু প্ৰত্যেক বছৰত পাঁচ হাজাৰ ছশ কোটি টকা দ্বিতীয় সংস্কৰণৰ লাভ কৰিব ৰেচন কাৰ্ড কোনে কোনে পাব অৰুণোদয় আঁচনিৰ সুবিধা সেয়াও সবিস্তাৰে কলে মুখ্যমন্ত্ৰীয়ে প্ৰথম অৰুণোদয় পাব কোনে লাগে বিধৱা মহিলাগৰাকী অৰ্থাৎ যি পৰিয়ালত বিধৱা মহিলা আছে সেই পৰিয়ালে অৰুণোদয় আঁচনি পাব লাগে যদি কোনোবা পৰিয়ালত পঞ্চল্লিছ বছৰৰ ওপৰৰ অবিবাহিতা ছোৱালী আছে সেই পৰিয়ালটোৱেও অৰুণোদয় পাব লাগে কোনোবা পৰিয়ালত যদি বিবাহ বিচ্ছেদ হোৱা মহিলা আছে সেই পৰিয়ালটোৱেও অৰুণোদয় পাব লাগে কোনোবা পৰিয়ালত যদি স্বামীয়ে বিবাহ বিচ্ছেদ আইনমতে দিয়া নাই কিন্তু এৰি থৈ গুচি গ'ল তেনেকুৱা মহিলা থকা পৰিয়ালত অৰুণোদয় পাব লাগে এইটো হ'ল অৰুণোদয়ৰ প্ৰথম নিয়ম দ্বিতীয় অৰুণোদয় কোনে পাব লাগে কাৰোবাৰ ঘৰত যদি তৃতীয় লিংগৰ ব্যক্তি আছে পুৰুষ আৰু মহিলাৰ পিছত আৰু এটা লিংগ থাকে উভয় লিংগ উভয় লিংগ থকা পৰিয়ালতো অৰুণোদয় আমি দিব লাগে তৃতীয়তে যাৰ ঘৰত দিব্যাংগ ব্যক্তি আছে কাৰণ পৰিয়ালটোৱে দিব্যাংগ ল'ৰা ছোৱালী এটাক চাবৰ কাৰণে খৰচ কৰিব লাগে দিব্যাংগ ব্যক্তি থকা পৰিয়ালক আমি অৰুণোদয় দিব লাগে তৃতীয় চৰকাৰী বৃদ্ধাশ্ৰমত যিসকল আইতা থাকে সেই আইতাসকলক আমি অৰুণোদয় দিবই লাগে ইফালে নিযুত মইনা আঁচনিৰ সন্দৰ্ভত মন্তব্য কৰি মুখ্যমন্ত্ৰীয়ে কলে এক লাখ ষাঠি হাজাৰ ছাত্ৰীয়ে দহ অক্টোবৰৰ ভিতৰত লাভ কৰিব প্ৰথম কৃষ্টিৰ ধন ৰিপৰ্ট প্ৰথম খবৰ